Hello everyone, welcome back to my channel RMBEDUTECH. Akara kisu apnaloko kole bhale ase. Aji eta notun video lo uposthit hoyse apnaloko osorle. Mor ejon subscriber mok comment kore khudisil je computer skill test or jeti exam to hek hobo. Tar pisot aji to jikini kam korle ikini keneke save korbo ba ko save korbo keneke ki korbo. So computer skill test or last stage to hobo ki mamlal kok jas eta information দিব বিচাৰিছো এটো মই শেয়ার কৰিব বিচাৰিছো যেতিয়া আপোনালোকে যিখিনি আপোনালোকক কোৱেশ্চন দিলে কোৱেশ্চন আনসারখিনি আপোনালোকক এটা প্ৰথমতে কবলে ফোল্ডাৰ এটা বনাব দিব হে ফোল্ডাৰটো এটা নাম দিব হে নামটো দিবলে দিব নামটো দিয়া পিছত হয়তো আপোনালোকক ইনষ্ট্ৰাকচন দিব যে আপোনালোকে ডেস্কটপত সেভ কৰিব লাগিব বা সি ড্ৰাইভ ডি ড্ৰাইভ আপোনালোকক তাত ইনষ্ট্ৰাকচন দি দিয়া থাকিব কোৱেশ্চন পেপাৰখনত যে কোন সেভ কৰিব লাগে Assam Rural Livelihood Mission যেতিয়া আমি exam দিছিলোঁ এবাৰ তাত আমাক দিছিলে যে এটো ফাইলটো সেভ কৰি এটা কম্প্রেসড ফাইল বনাব দিছিলে তাত যিখিনি কৰিলে আমি ওয়ার্ড এক্সেল পাওয়ারপয়েন্ট জি কৰিলোঁ কম্প্রেসড এটা ফাইল বনাব দিছিলে তাত তেওঁলোকে চাইছে যে আমি কম্প্রেসড ফাইল বনাব জানো নে নাজানো কম্প্রেসড ফাইলটো বনোৱা পিছত আমাৰ নিজৰ মেইল আইডি পৰা তেওঁলোকৰ এটা মেইল আইডি আছিলে সেই মেইল আইডিটোতে গোটেই ফোল্ডাৰটো সেন্ড কৰিব দিছিলে তাৰ মানে তাতো তেওঁলোকে চেক কৰিছে যে আপোনালোকে মেইল পঠাব জানে নে নাজানে আৰু হয়তো মেইলত আপোনালোকক চি চি আমুকক দিব লাগিব বি চি চিত আমুকক দিব লাগিব তেনেকুৱা ধৰণৰ দিব কাৰণ গ্ৰেড থ্ৰী যিহেতু স্কিল টেষ্টৰ পৰীক্ষা হয় পৰীক্ষাৰ লেভেলটো অকণমান আপ হ'ব বুলি মই ভাবোঁ হয়তো মেইলত আপোনালোকক ক'ব পাৰে যে মেইল কৰিবৰ কাৰণে মেইল আই ডি এটা দিব আৰু চি চিত কাক কাক ৰাখিব আৰু বি চি চিত কাক কাক ৰাখিব এতিয়া বহুতে নাজানে চি চি বি চি চি কি হয় চি চি মানে হৈছে কাৰ্বন কপি আৰু বি চি চি মানে হৈছে ব্লাইণ্ড কাৰ্বন কপি চি চিত যদি আপুনি কাৰোবাক ৰাখে আপুনি যিমান মানুহক পঠিয়াই সকলোৱে সেই মেইলটো চাব পাৰিব যে আপুনি দহজনক পঠিয়ালে দহজনে সেই মেইলটো চেক কৰিব পাৰিব কিন্তু কাৰোবাক যদি আপুনি বি চি চিত ৰাখে ব্লাইণ্ড কাৰ্বন কপি ৰাখে যিজনক পঠিয়াই সেইজনেহে অকল গম পাব বাকী আনকেইজনে কিন্তু গম নাপায় যে আপুনি সেইকেইজন লোকক এক্সট্ৰাকৈ আকৌ বি চি চিত ৰাখিছে বা পঠিয়াইছে এইখিনি ডিফাৰেঞ্চ হয়তো তেওঁলোকে আপোনালোকক চাব চাব কাৰণে বিচাৰিব পাৰে চ' আপোনালোকে অলপ মেইলৰ বিষয়ে অকণমান জানি ল'ব কি ধৰণে ফাইল পঠাব লাগে কি ধৰণে এটেচমেণ্ট কৰিব লাগে ফাইল কিন্তু লাইভলিহুড মিছনত তেনেকৈ ফল্ডাৰ বনাই কম্প্ৰেছ ফাইল বনাই গোটেই ফল্ডাৰটো মেইলত পঠাবৰ কাৰণে তেওঁলোকে দিছিল ছেকেণ্ড থিং আৰু এটা সৰু কথা মই আপোনালোকক ক'ব বিচাৰোঁ যেতিয়া কম্পিউটাৰ পৰীক্ষাৰ মাজতে হয়তো তেওঁলোকে এটা কম্পিউটাৰ স্কিলৰ এটা ভাইবাও ল'ব পাৰে হয়তো নহ'ব পাৰে কিন্তু তেনেকুৱা ধৰণৰ বহুততে হয় সেই ভাইবাত আপোনালোকক কিছুমান কথাও দিব পাৰে যেনেকৈ মেইলৰ বিষয়ে আপোনালোকে কি কি জানে মেইল কৰি পাইছেনে নাই মই যেনেকৈ ক'লোঁ চি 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 বি চি চি কি হয় তাৰো ওপৰি জাংক ফাইল কি হয় আৰু আমি যেতিয়া কিবা এটা মেইল টাইপ কৰোঁ সেই মেইলটো ছাপ'জ আমি চেণ্ড নকৰিলোঁ ড্ৰাফ্টত আমাৰ থাকি যায় ড্ৰাফ্টত ড্ৰাফ্ট বস্তুটো কি হয় আৰু আমি ক'ত কম্প'জ কৰোঁ স্পেমটো কি হয় তেনেকুৱা ধৰণৰ বহুত কথা আপোনালোকে জানিব সুধিব পাৰে চৰ্টিং ফিল্টাৰিং এনেকুৱা ধৰণৰ আপোনালোকে জানে নে নাজানে কি কি ধৰণৰ কাম আপোনালোকে ৱৰ্ডত কৰিছে আৰু হয়তো যদি প্ৰেক্টিকেল কেতিয়াবাকে প্ৰেক্টিকেলো দিব পাৰে তাৰ লগতে কিছুমান থিয়ৰিটিকেল কুৱেশ্যন আপোনালোকক ফাইভ মিনিটছৰ কাৰণে ভাবিবও ল'ব পাৰে চ' আপোনালোকে এইখিনি বস্তু প্ৰিপেৰেশ্যন কৰি যাব প্ৰথম কম্পিউটাৰ কোনে আৱিষ্কাৰ কৰিছিল ছুপাৰ কম্পিউটাৰটো কোনে আৱিষ্কাৰ কৰিছিল তেনেকুৱা ধৰণৰ কুৱেশ্যন অকণমান চাই যাব মোৰ ধাৰণাহে যে এনেকুৱা ধৰণৰ হয়তো হ'ব পাৰে পাঁচ মিনিটৰ কাৰণে আপোনালোকক থিয়ৰিটিকেল নলেজো তেওঁলোকে স্কিল টেষ্টত ল'ব পাৰে প্ৰেক্টিকেল প্লাছ ফাইভ মিনিটছৰ স্কিল টেষ্ট য'ত তেওঁলোকে কিছুমান আপোনালোকক টেষ্ট কৰিব পাৰে যে নলেজখিনি আছেনে নাই ইন ডেপ্থত অনলি প্ৰেক্টিকেল কুৱেশ্যন হয়তো নহ'বও পাৰে দুইটা মিক্স হ'ব পাৰে চ' এইখিনি কথা মই আপোনালোকক চেষ্টা ইনফৰ্মেশ্যন দিছোঁ চ' আপোনালোকে তেনেকুৱা ধৰণৰকৈ প্ৰিপেৰেশ্যন নিজকে কৰি যাব চ' আশা ৰাখিছোঁ ভিডিঅ'টো আপোনালোকে ভাল পাব ভাল পালে কাইণ্ডলি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' কিপ ৱাচিং এণ্ড কিপ শ্বাইনিং বাই বাই টেক কেয়াৰ